হেল্ল' এভৰিওৱান, আকৌ পুনৰ মই কমেণ্টৰ ৰিপ্লাইবোৰ দিবলৈ আহিছোঁ। গতিকে এইটো ভিডিঅ'ৰ মই নাম এটা ৰাখিছোঁ কমেণ্ট বুক বুলি। নামটো আপোনালোকৰ ভাল লাগিছে নে নিশ্চয় মোক কমেণ্ট কৰি জনাব। চ' মই ইয়াৰ আগত এটা বনাইছিলোঁ কমেণ্ট বুক পাৰ্ট ওৱান বুলি। সেইটো ভিডিঅ'ৰ যিসকলে চোৱা নাই ডিছক্ৰিপশ্যনত লিংকটো দি দিম, চাই ল'ব। গতিকে সেইটো ভিডিঅ'ৰ দুটামান কমেণ্ট আহিছিলে, সেইকেইটা বাৰু কৰি দিছোঁ। নয়নমণি গৌতমে এটা কমেণ্ট দিছে, ভাল লাগিল, ধুনীয়া, থেংক ইউ বাৰু, ভাল লাগিল যদি আগলৈও চাবা কমেণ্ট। একচুৱেলি মই যিবিলাকে মোক কমেণ্ট দিব মোৰ ড্ৰয়িঙৰ ভিডিঅ'ত, মই এনেকুৱা এটা ভিডিঅ'ৰ জৰিয়তে মই ৰিপ্লাই দিব চেষ্টা কৰিম। কাৰণ তেনেকৈ ৰিপ্লাই দিব লাগিলে বহুতে কমেণ্ট কৰাটো বহুত প্ৰব্লেম হয় অকণমান। গতিকে নেক্সট কমেণ্ট আছে এছাম ৰক্স মজা বুলি দিছে, থেংক ইউ। তাৰপিছত এটা ইউটিউব চেনেলে কমেণ্ট কৰিছে বি এম পি এইচ, সি এনেকুৱা কমেণ্ট কৰিছে, মোৰ কথাও কৈছে এৰা, ভাল লাগিল শুনি, হয় নেকি? অঁ অভিয়াছলি ক'ম, কমেণ্ট কৰিলেতো ৰিপ্লাই মই দিমেই। তাৰপিছত নেক্সট কমেণ্ট আছে অসমীয়া বুলি এটা ইউটিউব চেনেল, সি কৈছে মানে পূজাৰ ভিডিঅ'ত মোৰ কমেণ্ট ক'ত গ'ল, অ' মই চৰি মই পাহৰি গৈছিলোঁ, তুমি হেৰি কৈছিলা পূজাৰ ভিডিঅ'টোত মুখখন বেকা হৈ গ'ল বুলি কৈছিলা, অভিয়াছলি হয় এনে বেকা হৈ গৈছে, কিন্তু ভুলবিলাক দেখুৱাই দিবা খালি মোক, বেয়াকৈ কমেণ্ট নিদিবা। তাৰপিছত নেক্সট কমেণ্ট আছে ৰাজক্ৰিয়েটিভে কমেণ্ট কৰিছে, হাই মোৰ এইটো আৰ্টৰ চেনেল হয়, ভিডিঅ'বোৰ চাবা চাবাচোন, অঁ অলৰেডি মই তোমাৰ চেনেল ছাবস্ক্ৰাইব কৰি থৈ দিছোঁ, মই ভিডিঅ'বোৰ চাওঁ তোমাৰ। আকৌ নেক্সট কমেণ্ট আছে গীতাঞ্জলি ডেকা, গীতাঞ্জলিয়ে কমেণ্ট দিছে নাইট আগবাঢ়ি যোৱা ভাই, অঁ আগবাঢ়ি আছোঁ, তোমালোকৰ আশীৰ্বাদ। আৰু নেক্সট কমেণ্ট আছে হিমাঞ্জলি নাথে কমেণ্ট দিছে, ৱাও ধুনীয়া হৈছে দেই, নিতু মোকো আঁকি দিবিচোন এখন পেইণ্টিং, চবকে আঁকিয়ে দিবা লাগে। তাৰপিছত নেক্সট কমেণ্ট আছে দিব্যজ্যোতি জে জি ৰক, সেই মজা বুলি দিছে, থেংক ইউ থেংক ইউ। তাৰপিছত নেক্সট কমেণ্ট আছে মিক্স দিলছে নাইচ চং ইউটিউব চেনেল, ই কমেণ্ট দিছে নাইচ ভিডিঅ' বনাইছা, অঁ থেংক ইউ দেই, নাইচ ভিডিঅ' বনাই আছো বাৰু। তাৰপিছত নেক্সট কমেণ্ট আছে অন্তিম কমেণ্ট পাগলাই বন্ধু, ই কৈছে কমেণ্ট বুক মজা, ঠিক আছে, ইয়াৰ কৈছিলে নে নামটো কমেণ্ট বুক ৰাখিব, গতিকে ইয়াৰ কথা মানে মই ভিডিঅ'টোৰ নাম কমেণ্ট বুক ৰাখিছোঁ, সেইটো পাৰ্টটো হয়, সেইটো ভিডিঅ' গ'ল। এবাৰ নেক্সট ভিডিঅ' আহিছোঁ এই মোৰ এজন ছাৰৰ যে বাৰ্থডে দিনা মই পেইণ্টিংখন মই ছাৰপ্ৰাইজ দিছিলোঁ, সেইটো ভিডিঅ'ৰ কমেণ্ট বুক আহিছোঁ, জ্যোতি প্ৰসাদ শৰ্মা পৰ্ট্ৰেইট পেইণ্টিং, সেইটো ভিডিঅ'ৰ কমেণ্টবিলাক এনেকুৱা ধৰণৰ মই কৰি দিছোঁ বাৰু। এটা ইউটিউব চেনেলে কমেণ্ট কৰিছে এছামিছ এডিটৰ বুলি, বঢ়িয়া ভাই বুলি কৈছে, হয় নেকি, থেংক ইউ। তাৰপিছত দীপজ্যোতি নাথে কমেণ্ট কৰিছে বঢ়িয়া হৈছে নিতু ব্ৰ, থেংক ইউ দেট ব্ৰ। তাৰপিছত এটা ইউটিউব চেনেলে কমেণ্ট কৰিছে বি এম পি এইচ, সি কমেণ্ট কৰিছে চলিটো কিন্তু চালিয়া ছবি আঁকে, চলি কিন্তু চালিয়া ছবি আঁকো, বা থেংক ইউ দে, মোৰ হাইঅ দি আহিছে। তাৰপিছত নেক্সট কমেণ্ট আছে কুকিল শৰ্মা ছুপাৰ ৱ আৰ্ট বুলি দিছে, থেংক ইউ। তাৰ মনোজ শৰ্মাই দিছে এইটো, থেংক ইউ দে মনোজ। তাৰপিছত জুৰি দেৱী, এই জুৰি দেৱী এইটো মই চিনি পোৱা নাই দেই, চ' মই কমেণ্টো ৰিপ্লাই দি দিছোঁ, গুড লাক বুলি দিছে, থেংক ইউ। তাৰপিছত নেক্সট কমেণ্ট আছে তবে চাম, আমাৰ ইউটিউব চেনেল এটা কমেণ্ট দিছে নাইচ বুলি দিছে, অঁ থেংক ইউ। তাৰপিছত এই লাষ্ট কমেণ্টটো হৈছে পাগলামী বন্ধু, যি কমেণ্ট দিছে একদম ছেম বনাইছে, অঁ হয় নেকি, ছেম ইমান ছেম হোৱা নাই বাৰু, ৰিয়েলিষ্টিক মই কৰিব পৰা নাই, তথাপি আহিছোঁ, সেইটো ভিডিঅ' কমেণ্ট এইকেইটাই আছে। এবাৰ নেক্সট ভিডিঅ' পাহিবাৰ ড্ৰয়িংখন মোৰ ইমান ঠিক হোৱা নাই, দাঁতকেইটা একদম বেয়া দেখা হৈ গৈছে, বহুতে কৈছে এনে, কিন্তু তথাপি ট্ৰাই এটা কৰিছোঁ, বাকীখিনি ঠিকে আছিল বুলি কৈছিলে। তাৰপিছত এইটো ভিডিঅ'ৰ কমেণ্টবিলাক এনেকুৱা ধৰণৰ, আৰ এন বুলি এটা ল'ৰা এটা কমেণ্ট দিছে, শিকাই আছে বুলি কৈছে বাৰু। তাৰপিছত মৃদু বৰ্মন অফিচিয়েল নামৰ ইউটিউব চেনেল এটা কমেণ্ট কৰিছে মজা বুলি দিছে, থেংক ইউ। তাৰপিছত এটা ইউটিউব চেনেলে কমেণ্ট কৰিছে ধুন ক্ৰিয়েশ্যন বুলি নামৰ, তেওঁ আৰ্টৰ চেনেলে হয় বাৰু এইটো, কি দিছে আউটলাইনটো ফাটা কৰিব, আউটলাইনটো মানে কিহৰ আউটলাইনৰ কথা ক'বা নহয়, প্ৰথম ফাটাই কৰিছোঁ, অঁ তথাপি বাৰু ট্ৰাই কৰিম। নেক্সট কমেণ্ট আছে তবে চাম, তবে চামে দিছে নাইচ বুলি দিছে। তাৰপিছত মনোজ শৰ্মাই কমেণ্ট দিছে তাই নকৰাই ভাল আৰু বুলি দিছে, কি কিবা নকৰি কি কমেণ্ট দিলে ভাই মই বুজি নাপালো। তাৰপিছত নেক্সট কমেণ্ট আছে পাগলাই বন্ধু, ভেৰি নাইচ বুলি দিছে, ফেভাৰিট বা মোৰ, অঁ বাদম চব হয় ফেভাৰিট হয়, কাৰণ লাষ্ট কৰিম নাই না চবকে, আৰু ভাইচটো ধুনীয়া হৈ পেলাই চবেই ভাল পায়। তাৰপিছত নেক্সট কমেণ্ট আছে ৰাজদীপ আৰ্ট গেলাৰী বুলি দিছে, ইয়ান হেচটেগ ইউজ কৰি ইয়ান নাটোৱে দি দিছে, সেইটো কমেণ্ট বাদ দিছোঁ বাৰু। তাৰপিছত
লাষ্টৰ কমেন্টটো কৰিছো অসমীয়া বুলি এটা ইউটিউব চেনেলে কমেন্ট কৰিছে মই খাইয়ে দিছে কমেন্ট খাবাই ই কৈছে ৰাক্ষসী যেন লাগিছে বুলি কৈছে একচুৱেলি এইবিলাক কমেণ্ট নকৰিবা প্লিজ মোৰ বেয়া লাগে না ভুল যদি হৈছে ভুলটো দেখাই দিবা খালি কিন্তু এইবিলাক অধিকা কমেণ্ট কাৰণ হাই উঠা কমেণ্ট নকৰিবি ভাই মই আপোনাৰ হাত জগছোঁ হাত জগছোঁ ইমান এইবিলাক বেয়া কমেণ্ট নকৰিবা মানে নকালি যোনটো ভুল হৈছে সেইটো কবি কিন্তু এনেকুৱা কমেণ্ট নকৰিবা নেক্সট টাইম এইখিনিয়ে আছিলে এইটো ভিডিঅ'ৰ কমেণ্ট মই এটা কথা ভাবিছোঁ মই দুটা বা তিনিটা ভিডিঅ'ৰ অন্তৰে অন্তৰে এইটো কমেণ্ট বুকৰ পাৰ্টটো মই লৈ আহিম কাৰণ বহুত ভিডিঅ' ক'বলৈ গ'লে বহুত ভিডিঅ'টো বহুত দীঘলীয়া হৈ যায় গতিকে দুটা বা তিনিটা মই ভিডিঅ'ত লগাই কমেণ্টবোৰ ৰিপ্লাই দিব ট্ৰাই কৰিম আৰু এটা ভিডিঅ' বনাই আছোঁ অহাকালি বা পৰহি মানে আপলোড কৰিম গতিকে চাবলৈ নাপাৰিব আজিলৈ এইখিনিয়ে আছিল কমেণ্ট বুকৰ পাৰ্ট টু শেষত যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কৰক কমেণ্ট কৰক আৰু এখন এই মাজত থকা চিম্বলটো ক্লিক কৰি মোৰ চেনেলটো ছাবস্ক্রাইব কৰক।